হেই গাইজ, আজি নেক্সট ডে' হয় আৰু মাহী আহি পালেহি। কালি ৰাতি 3টা বজাতে আহিলে আৰু আমি লৈ আহিলোঁ মাহীক। তাৰপিছত আজি আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। গাইজ, আজি সপ্তমী আৰু আমি বজাৰ কৰিবলৈ ওলাইছোঁ। আজি পূজা বজাৰ আজি কৰিম। এফালে মাহী আহিছে, এফালে হাজবেণ্ড আহিছে। এতিয়া গৈ আছোঁ, ভণ্টি অভাৰ ব্ৰিজৰ ওচৰত ৰখি আছে, মানে নিমজ চাৰিআলিৰ ওচৰত। ভণ্টিক লগ ল'ম, তাৰপিছত বজাৰ কৰিব যাম। আজি ফুৰা চলাই অহা নাছিলোঁ, বেছি আজি বজাৰ কৰিবলৈ আহিছোঁ, কাইলৈহে ফুৰিম। ত' একেবাৰে আপোনালোকক বজাৰ কৰি লগ পাই আছোঁ। ত' গাইজ, আজি যিহেতু সপ্তমী, সেইকাৰণে এতিয়া গধূলি 4:30 বাজিছে। আমি ওলাই আহোঁতে মানে 4:30 বাজিছিলে, আৰু সেইখিনি সময়ত লাহে লাহে এটা দুটা মানুহ ওলাই আহিছে আৰু পূজা ফুৰিবলৈ। আৰু চাইডে চাইডে দোকান, ইমান ধুনীয়া ধুনীয়া দোকান দিছে। আৰু এয়া আমি এতিয়া চক বজাৰ পালোহি, আৰু চক বজাৰত মাহী কেইটামান বস্তু কিনিবলগীয়া আছিলে, কুৰ্তি তেনেকৈ কাপোৰ, সেয়া কিনি চাই আছিলে। পুৰা বজাৰ কৰি আছোঁ, পুৰা ভিৰ বজাৰত, কৰোণা পুৰা অৱস্থা বেয়া হৈ গৈছে। গৈ আছোঁ এতিয়া বেলেগ বজাৰলৈ, বাপৰে বাপ ইমান দাম, সেইকাৰণে তাৰ পৰা গুচি আহিলোঁ, বহুতে দাম কৈছে। এতিয়া আমি গৈ আছোঁ ভি মাৰ্ট, আৰু ভি মাৰ্টত মাহীয়ে ক'লে তাতে সোমাওঁ বুলি, যিহেতুকে আমাৰ চক বজাৰত গৈছিলোঁ কিন্তু পচন্দো নহ'লে আৰু দামে দৰেও নিমিলিলে, সেইটো কাৰণে ভাবিলোঁ মলতে যোৱা ঠিক আছে। সেইকাৰণে আমি এতিয়া মলত গৈ আছোঁ, আৰু লাহে লাহে দেখিছে মানুহ অলপ ফুল হ'ব ধৰিছে। গৈ আছোঁ এতিয়া ভি মাৰ্টলৈ, মানে মললৈ যাওঁ, যিহেতু এতিয়া চক বজাৰত বহুত দাম কৈছে কাপোৰবিলাক। বাপৰে, পূজা বুলি বহুতে বঢ়াই দিছে মানে কাপোৰৰ দাম, সেইকাৰণে আমি তাতে পচন্দ নহ'লেও আৰু দামে দৰেও নিমিলিলে কাৰণে এতিয়া মল গৈ আছোঁ। তাৰপিছত মল গৈ মেলি এতিয়া চাওঁ। এতিয়া ভি মাৰ্ট আহিছোঁ, ভি মাৰ্টত চাই লৈছোঁ কিবা ভাল আছে নেকি। তাৰপিছত যদি ভি মাৰ্টত নাপাওঁ তেতিয়া ভিটোলৈ যাম। মাহীয়ে ট্ৰাই কৰি আছে, কুৰ্তি চাই, ফ্ৰক চাইছে, মানে ফ্ৰক এটা ট্ৰাই কৰিছে, মই ৰখি আছোঁ বাহিৰত। গাইজ, এতিয়া আমি গৈ আছোঁ ভিটো, আপুনি বগা নহয়, আপুনি ধুনীয়া লাগিছে। ভি মাৰ্টত মাহীয়ে ফ্ৰক এটা চালে, তাৰপিছত নল'লে, এতিয়া আকৌ থৈ আহিছে কাউণ্টাৰত জমা দি। এতিয়া ভিটো যাম, ভিটো গৈ মেলি কিনে এতিয়া ল'ম আৰু। আমি ভিটো পালোহি, আৰু সেইখিনি মই ব্লক কৰা নহ'লে, বজাৰ কৰিলোঁ আৰু এতিয়া যাবলৈ হ'ল। মাহীয়ে কাউণ্টাৰত পইচা দি আছে, মই ৰখি আছোঁ। তাৰপিছত এতিয়া আমি আহি আছোঁ এতিয়া ভিটোৰ পৰা, এতিয়া আকৌ ভি মাৰ্ট। মাহীয়ে যে মই কৈছিলোঁ কাউণ্টাৰত ফ্ৰকটো জমা দি থৈ আহিছিলে বুলি, কোনোবাই লৈ লৈ বুলি, সেই ফ্ৰকটোকে এতিয়া লৈ লওঁ বুলি ভাবিছোঁ। তাৰপিছত লৈ মেলি আৰু কেইটামান বস্তু কিনিবলগীয়া আছে, মানে তাতে অকল মাহীৰ আৰু হাজবেণ্ডৰ তেনেকৈহে লোৱা হ'ল, মা দেউতাহঁতৰ কাৰণে লোৱা হ'ল, ভণ্টি আৰু মোৰ আছে, সেয়া আমি কৰিম এতিয়া। তাৰপিছত এয়া দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে চবফালে, আৰু মানুহ লাহে লাহে মানে একদম ফুল হ'ব ধৰিছে। তাৰপিছত এয়াই এতিয়া ভাবিছোঁ ভিটো যোৱাৰ আগত অলপ খাই লওঁ, যিহেতু খানা মেইন, মানে খোৱা মেইন, ছ' এইটো কাৰণে আমি খাই লওঁ বোলো। ভোকো লাগিছে যিহেতু বহুত টাইম হৈছে, 7টা বাজি গ'ল, ছ' এইটো কাৰণে আমি ভাবিছোঁ কিবা খাই লওঁ। তাৰপিছত সেয়া মাহীহঁতে কিবাকিবি চাই আছিলে, ছ' সেয়াই। তাৰপিছত আমি যাম ভি মাৰ্টত, মাহী ফ্ৰকটো ল'ম, আকৌ আমাৰ বজাৰ কৰিব যাম। তাৰপিছত আমি খালোঁ চিকেন পেটিছ, মাহীয়ে খালে এগ পেটিছ, এনেকৈ হাজবেণ্ডো এগ পেটিছ খালে, ভণ্টি আৰু মই চিকেন পেটিছ খালোঁ, আৰু তেনেকৈ আমি কফিৰ লগত এনজয় কৰিলোঁ আমাৰ ইভিনিংটো। আৰু খাই মেলি লৈ এতিয়া আমি যাম ভি মাৰ্ট, মাহী ফ্ৰক ল'ম, তাৰপিছত ভণ্টি আৰু মই এনেকৈ বজাৰ কৰিম, তাৰপিছত লাহে লাহে ঘৰ যাম। আৰু এয়া দেখিছে আপোনালোকে কিমান ভিৰ হৈছে, লাহে লাহে একদম মানুহ পূৰা। গাইজ, এতিয়া আজি নেক্সট ডে' হয় আৰু এতিয়া যাব লৈছোঁ বৰভেটি, যিহেতু এবাৰ মাহী আহিছিলে যে জুনত, তেতিয়া মাহীয়ে চাকি দিছিলে, তেতিয়া ভাবিছিলে যে শৰাই এখন দি কিবা এটা ভাবি কিনে চাকি দিছিলে, তো সেইটো আশাটো পূৰণ হ'ল। ছ' সেইটো কাৰণে এতিয়া চাকি দিব, আজি মানে শৰাই দিবলৈ যাব, ছ' আমাকো লগ ধৰিছে। তো আমাৰ দেউতাও দিব শৰাই আৰু মাহীও দিব, তাৰপিছত সেইটো কাৰণে মই যাম, মই মা দেউতা আৰু মাহী যাম। তাৰপিছত হাজবেণ্ড কামলৈ গ'ল, তো সেইটো কাৰণে সি নাযায়, তাক লগ ধৰিছিলে কিন্তু সি নাযায়। আৰু এতিয়া কালি আমি আহি পাওঁতে পাওঁতে 9:30 বাজি গ'ল বজাৰৰ পৰা। তাৰপিছত আহি মেলি আৰু ভাত চাত খাই শুলোঁ আৰু বজাৰ কৰিলোঁ, ময়ো কৰিলোঁ, ভণ্টিও কৰিলোঁ, তাৰপিছত মাহীও কৰিলে। তাৰপিছত আহি দেখাম বজাৰখিনি, তাৰপিছত সেই আৰু আজি হ'ল অষ্টমী, আৰু আজি অষ্টমী গধূলি ক'ত ক'ত যাওঁ, কাৰ লগত যাওঁ, সেয়াও আপোনালোকক দেখাই থাকিম ব্লগত। ছ' একদম ব্লগ, আৰু বৰভেটিত মই বেছি ব্লগ নকৰোঁ কাৰণ বৰভেটিত ব্লগ কৰি থকাই যায় একদম, মানে বহুতকেইটা ব্লগ মোৰ বৰভেটিৰ আছে, ছ' সেইটো কাৰণে বেছি নকৰোঁ, অলপ অলপ ক্লিপ দেখাবলৈ মই ট্ৰাই কৰিম আপোনালোকক। আৰু এয়া মেখেলা চাদৰ পিন্ধি ৰেডি হৈ গৈছোঁ, মাহীও মেখেলা চাদৰ পিন্ধি ৰেডি, মই দেখাম
আৰু মেখেলা চাদৰযোৰ যিযোৰ মাহীয়ে পিন্ধিছে সেইযোৰ আমি দিয়া মানে মই ভণ্টী আৰু হাজবেণ্ডে মিলাই তেওঁক মানে পূজা বুলি গিফ্ট দিছোঁ, যিহেতু তেওঁ আমাক দিয়ে থাকে গিফ্ট, চ' আমি দিয়া নাই আজিলৈকে। চ' সেইকাৰণে ভাবিলোঁ আমি তিনিটাই মিলাই কিনে এযোৰ কাপোৰ দিওঁ আপোনালোকে, আপোনালোকক মই দেখাম মাহী আজি পিন্ধিছে কাপোৰযোৰ। চ' ব'লক। চ' গাইজ, এইযোৰ হ'ল কাপোৰযোৰ, আমি তিনিটাই মিলি যিযোৰ মাহীক গিফ্ট দিছোঁ, বহুত ধুনীয়া কাপোৰ এযোৰ, আৰু মাহী বহুতেই ভাল পাইছে। আৰু চিলাই মেলি থৈ দিছিলোঁ এই ব্লাউজৰ ডিজাইনটো পিছফালৰ, ওচৰৰ পেহী এগৰাকীয়ে চিলাইছিলে। এইফালে আমি আহি পাই গ'লোঁ বৰভেটী, আৰু এয়া মাহীৰ মই চাকি কিনিবলৈ গৈছিলোঁ, যিহেতুকে ক'তো চাকি নাপালোঁ কালি বিচাৰি, সেইকাৰণে তাতে বৰভেটী ওচৰতে বহুত দোকান আছে, চ' তাৰপৰা আমি চাকি ল'লোঁ। লৈ মেলি এই মাহীয়ে কিবা কিবি মোক কৈ কৈ আহি আছিলে, চ' এতিয়া মাহীহঁতে চাকি জ্বলাব আৰু ময়ো জ্বলাম, মোৰ এক্সট্ৰা মোৰ কাৰণে লৈছোঁ। আৰু সেয়াই এতিয়া গৈ আছোঁ মা দেউতাহঁত, তাতে নাম ভিতৰতে আছে বৰভেটীৰ ভিতৰত, এতিয়া আমি বৰভেটীৰ ভিতৰত সোমাইছোঁ। আৰু এয়া এতিয়া মাহীহঁতে চাকি জ্বলালে, ময়ো জ্বলালোঁ, তাৰপিছতে মায়ে ছাইডত এনেকৈ সেই টাইলছ টুকুৰা ধৰি আছে, কাৰণ বহুত বতাহ মাৰিছিলে, বাৰবাৰ চাকিগছ মানে নুমাই গৈছিলে, সেইটো কাৰণে এনেকৈ ধৰি থাকিবলগীয়া হৈছে। এয়া দেউতা, এয়া মা, এয়া মাহী, তাৰপিছত এয়া চাকি তাকি জ্বলাই মেলি এতিয়া তিনিপাক ঘূৰিব। এজ ইউজুৱেল সদায় মানে প্ৰত্যেকবাৰ যেতিয়াই আহোঁ আমি তিনিপাক ঘূৰিবলৈ চেষ্টা কৰোঁৱে, তো সেইটো কাৰণে মাহীহঁতে তিনিপাক ঘূৰিলে, মই এপাকে ঘূৰিলোঁ, বহুত ভাগৰ লাগিছিলে, সেইটো কাৰণে এপাক ঘূৰি মই বহি দিলোঁ, মাহীহঁতে তিনিপাক ঘূৰি আমি ঘৰলৈ আহিলোঁ। গাইজ, এতিয়া এটা বাজিছে আৰু এতিয়া আমি এই অলপ আগত 10 মিনিটমানৰ আগত পাইছোঁহি আহি, তাৰপিছত ড্ৰেছ চেছ সলালোঁ, সলাই মেলি এতিয়া ভাত চাত খাম আৰু, ভাত চাত খাই গধূলি আমি ফুৰিবলৈ যাম। এইটো নেক্সট পাৰ্টত পাব, মানে নেক্সট ব্লগত পাব, এইটো ব্লগ যিহেতু বহুত দীঘলীয়া হৈ যাব, সেইটো কাৰণে মই এইটো ব্লগ ইয়াতে এণ্ড কৰিব লাগিব। আৰু অষ্টমী, আজি যিহেতু অষ্টমী পূজা, আৰু আজি ক'ত ক'তনো যাওঁ আপোনালোকক দেখাই থাকিম নেক্সট ব্লগত, আৰু কাৰ লগত যাওঁ, কোন কোন যাব, চ' এইটো আপোনালোকে নেক্সট পাৰ্টত পাব। চ' আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।